হয়। ৰাজ্যত ভোগালী বিহুৰ আনন্দ উল্লাস অব্যাহত আছে। ভোগালী বিহু বুলি ক'লেই ভোগৰ উৎসৱ, আৰু এই ভোগৰ উৎসৱত আত্মীয় স্বজন পৰিয়াল বা গাঁওবাসীয়ে একগোট হৈ এসাঁজ খোৱাৰ যি পূৰ্ব পৰম্পৰা সেয়া এতিয়াও অব্যাহত আছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও দেখিবলৈ পোৱা যায় সপৰিয়াল বা গাঁওবাসী একেলগে এসাঁজ খোৱাৰ যি পৰম্পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও দেখিবলৈ পোৱা যায়। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰহাৰ দীঘল দৈটো আজি দীঘলদৈ গাঁওবাসীয়ে একগোট হৈ এই যি ভোগালী বিহু তাৰ উপলক্ষে এসাঁজ খোৱাৰ প্ৰস্তুতি চলাই দেখিবলৈ পোৱা গৈছে। বৰ্তমান মই ৰহাৰ দীঘল দৈৰ যিখন পথাৰ বৰ্তমান তাত উপস্থিত আছোঁ, আৰু ইয়াতো দেখিবলৈ পোৱা গৈছে যি ভোগালী বিহুৰ পৰম্পৰা, পূৰ্ব পৰম্পৰা, সেই পূৰ্ব পৰম্পৰা অক্ষুণ্ণ ৰাখি এই দীঘলী গাঁৱৰ ৰাইজে এসাঁজ খাবৰ বাবে ইতিমধ্যে সকলোৱে উপস্থিত হৈছেহি। আৰু ইতিমধ্যে এই পথাৰৰ যি পৰিৱেশ মোৰ সতীতভাৱে দেখুৱাই আছে, ইতিমধ্যে এই পথাৰত এক উখল মাখল পৰিৱেশ বা এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান মোৰ সতীতভাৱেৰ জৰিয়তে মোৰ দা নিজ পাছৰ দৰ্শকসকলক এই ৰহাৰ দীঘলৈ যি পৰিৱেশ সেয়া দেখুৱাই আছোঁ। আৰু এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে এই ৰহাৰ দীঘলৈ যিখন পথাৰ, এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে কণ কণ মইনাহঁতৰ পৰা আৰম্ভ কৰি এই অঞ্চলৰ যিসকল লোক আছে সকলো বিহু মতলে হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইখিনি সময়ত মই পোনে পোনে বিহুৰ যি পৰিৱেশ সেয়া দেখুৱাই আছোঁ। আৰু পোনে পোনে মই এই বিহুৰ মাজলৈ চেষ্টা কৰিছোঁ। ইন মৰা কালতে হৰি নামে বাবা বকু। হয়, নিশ্চিতকৈ এতিয়া এই ৰহৰ দীঘলৰে যিখন পথাৰ তাত এতিয়া এক উৎসামুখৰ এক আনন্দ উল্লাসে দেখিবলৈ পোৱা গৈছে। আৰু এইখিনি সময়ত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ৰহৰ দীঘলৰে পথাৰৰ পৰিৱেশ। ইয়াত শাৰী শাৰীকৈ সজাই থোৱা হৈছে প্ৰায় কেইবাটাও ডাঙৰ ডাঙৰ পাত্ৰত এই ৰাইজসকলৰ বাবে যি আহাৰ সেয়া প্ৰস্তুত কৰি থকা দেখিবলৈ পোৱা গৈছে। কেইবাটাও বৃহৎ বৃহৎ পাত্ৰত প্ৰস্তুত কৰি আছে এই খাদ্য সামগ্ৰী। আৰু মই দান ইছলাছৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ ৰহৰ দীঘলৰে যি পৰিৱেশ সেয়া দেখুৱাই আছোঁ। আৰু এইখিনি সময়ত গাঁৱৰ যিসকল জ্যেষ্ঠ আছে সকলো ব্যস্ত হৈ পৰিছে, যি আমাৰ আহাৰ সেয়া প্ৰস্তুত কৰাৰ ব্যস্ত হৈ পৰিছে। আৰু ইফালে আনটো প্ৰান্তত দেখিবলৈ পোৱা গৈছে গাঁৱৰ কণ কণ শিশুৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠসকললৈকে সকলো এতিয়া এনেদৰে বিহুত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু পোনে পোনে মই যি বিহু চলি আছে মই পোনে পোনে মই তালৈ যোৱাৰ চেষ্টা কৰিছোঁ পুনৰ। নিশ্চিতকৈ এতিয়া এনেদৰে ৰহাৰ দীঘলৈ যি পৰিৱেশ তাত এতিয়া অসমৰ পৰিৱেশে বিৰাজ কৰিছে। ভোগালী বিহু ৰাজ্যত বৰ্তমান চলি আছে বা অব্যাহত আছে, কি ক'ব? এই ভোগালী বিহুত এনেকৈ ৰং আনন্দ কৰিছে ৰহাৰ দীঘলৈ অঞ্চলৰ ৰাইজে। পথাৰত আহি একেলগে এসাঁজ খাইছে, এসাঁজ খাই তেওঁলোকে আনন্দ কৰিছে। আৰু তেখেতলোকে ইজনে সিজনৰ লগত ভাতৃত্ববোধ বজায় শান্তি শৃংখলা ৰক্ষা কৰি কোভিড বিধি মানি তেওঁলোকে প্ৰীতিভোজৰ আয়োজন কৰিছে। এই প্ৰীতিভোজৰ জৰিয়তে যাতে সকলোৰে মাজত শান্তি আহে তাকে কামনা কৰিছে। ধন্যবাদ। এয়া আছিলে ৰহাৰ দীঘলদৈ পথাৰৰ পৰিৱেশ। মই পুনৰ উল্লেখ কৰিছোঁ আমাৰ ভোগালী বুলি ক'লে ভোগৰ উৎসৱ, আৰু এই ভোগৰ উৎসৱৰ পূৰ্বৰ যি পৰম্পৰা আছিলে সেই পূৰ্ব পৰম্পৰামতে গাঁওবাসীয়ে সকলোৱে একগোট হৈ এসাঁজ একেলগে আহাৰ গ্ৰহণ কৰে। আৰু এইবাৰ ব্যতিক্ৰম নহয়, আৰু এইবাৰ ৰহাৰ দীঘলৈ যিসমূহ লোক আছে সকলো আহি উপস্থিত হৈ প্ৰথমতে উপস্থিত হৈছে। আৰু উপস্থিত হৈ তেওঁলোকে এতিয়া সকলোৱে আনন্দ উল্লাসেৰে এসাঁজ খোৱাৰ বাবে প্ৰস্তুতি চলাই দেখিবলৈ পোৱা গৈছে।